Big Bang নৱবৰ্ষক লৈ কি ক'বা, কি উৎসাহ উদ্দীপনা আছে আগন্তুক? নৱবৰ্ষলৈকে সকলোকে শুভেচ্ছা ৰাখিল, সকলোৰে যে ভাল হয়, মংগল হয়, সকলোৰে উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। এয়া বছৰৰ পৰা বছৰলৈকে ইয়ালৈ আহিলোঁ, সকলোৱে আহক কোৱাৰ ৰিজৰ্টত, কোৱাৰ ৰিজৰ্টত সকলোৱে আহক। ইয়াতে বহুত ভাল লাগে, বহুত ফেমিলি আছে, ফেমিলি ভিত্তিকৰ কাৰণে বহুতেই ভাল, বহুতে যথেষ্ট। সেইকাৰণে অহা নৱবৰ্ষলৈকে যে সকলো যে ভালে থাকে, আমি সেইখিনি কামনা কৰিম। ক'ৰ পৰা আমি? নলবাৰী বৰুৱা ৰোডৰ পৰা আহিছোঁ, জাপাৰকুছিত আছে, বৰুৱা ৰোডত আছে, গোটেই টাউন টাউনৰখিনি গাঁৱৰখিনি একেলগে লগ লাগি আহিছোঁ। ইয়াতে যি মাংস আছে আমাৰ চাৰিবিধ আছে, কঠাল মাংস আছে, ব্ৰইলাৰ আছে, হাঁহ আছে, পাৰ আছে, গোটেইখিনি আছে, মাছ আছে, গাহৰিও আছে, গোটেইখিনি আছে। পিকনিক বুলি গোটেই ফেমিলি আমি আহিছোঁ ইয়াতে খাম বুলি,